পুরা বরষুণের বতর আমি দুটা আমার বিছনার উপর উঠি লইয়া কি খেলা লাগি আছে আর এইফালে সব কি নেড়া নেপেড়া বরষুণ বাহির যাব বিছনা অবস্থা কৰি থৈছে খেলাত লাগি আছে আৰু মই এতিয়া চাৰে বাৰটা বাজিলে ভাবিছোঁ ভাতটো ৰাতিও মানে খাব মন যোৱা হৈ গৈছে ইমান শান্তি লাগি গৈছে বাহিৰতো ওলাব কৰিব নোৱাৰি তাৰপিছত এতিয়া মানে মছলা জাতীয় কিবা এটা খাবলৈ মন হৈ আছে কিন্তু তেনেকুৱা বজাৰৰ ফালে যাব পৰা নাই আৰু এতিয়া তাকে ভাবিছোঁ বস্তু এটা বনাওঁ এয়া লাও আগ পৰহিয়ে আনি থোৱা আছিলে আৰু এতিয়া ভাবিছোঁ সেয়ে লাও আগকেইটা এই ঠাইকেইডালে মই মানে ভাবিছোঁ হেৰি কৰোঁ সৰিয়হ দি বনাওঁ তাৰপিছত এই পাতকেইটা কোমলীয়া পাতখিনি মানে এক্সাইড কৰি থৈছোঁ এইটো পিছত বেলেগকৈ বনাম এতিয়া এই ঠাইকেইডালে ভাবিছোঁ সৰিয়হ দি বনাওঁ আৰু আপোনালোককো দেখাওঁ বহুত দিন ভিডিঅ' দিয়া হোৱা নাই এতিয়া বৰষুণৰ বতৰ ভাবিছোঁ ভিতৰতে থাকি কি কি কৰিম ভাবিলোঁ ভিডিঅ' এটাকে আৰম্ভ কৰি লওঁ সিহঁতে সেইফালে খেলি আছে আৰু কেক এটা বনাইছিলোঁ ৰেচিপি দিয়া হোৱা নাই বাৰু কেকটো হৈছে নে নাই আপোনালোকে দেখুৱাই ৰ'ব কেনে কৰি আছোঁ এইয়া কেকটো পূৰা ৰেডি হৈছে জেব্ৰা কেক বনাইছিলোঁ এইটো উলিয়াই লওঁ আৰু এইটো কেকটো ৰেডি হৈ গ'ল এইটো অলপ সময় ঠাণ্ডা হ'বলৈ দিওঁ তাৰপিছত নমিতা আসামিজ ব্লগছৰ নতুন এটা ভিডিঅ'লৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আশা কৰিছোঁ ভিডিঅ'টো সকলোৱে শেষলৈকে চাব আৰু নতুনেও যদি কোনোবাই জইন হৈছে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব তাৰপিছত এতিয়া বাকী কামখিনি কৰোঁ এইখিনিও গুচাই লওঁ আৰু আপোনালোককো দেখুৱাই আছোঁ আৰু কেকটো দেখাম কেনেকুৱা হৈছে জেব্ৰা কেক চাই দিব আপোনালোকে আৰু বৰষুণ পৰি আছে শব্দ আহি থাকিব পাৰে পুৰা আমাৰ ৰেডি বঢ়িয়া হৈছে পঞ্জি হৈছে ধুনীয়া কেক কেক ৰেডি কেক কেক ৰেডি বাহঁতে দিয়া নেকি কেনেকুৱা আছে কেনেকুৱা কি নিদিও কেনেকুৱা লাগিছে চিকু হেটাৰ অঁ বাটাৰ স্কচে বাটাৰ স্কচে ভাল লাগিছে দাদা টিভি টিভি খালি টিভি আন্ধাৰে মন্ধাৰে বহি লৈ পুৰা টিভি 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 কেনেকুৱা খাবলৈ ভালেই হৈছে পিছে ক্ৰীম দিলে আৰু ভাল লাগিব ক্ৰীমটো দিব মন নাই এতিয়া ক্ৰীম দিলে আকৌ বহুত হেৰি কৰিব লাগিব যে তাৰপিছত এতিয়া আকৌ ভাত ৰান্ধো কেক চু কৰিব আহিছে নালাগে এতিয়া অলপ খোৱা খাই পেলাই আবেলি খাবা দাদাক অকণমান দি দিয়া আকৌ আবেলি খাবা হ'ব কেক বুলি ক'লে দুইটা ইমানে বলিয়া নহয় দাদা কওঁতে দাদা হাজি হ'ব এতিয়া আবেলি খাবা বাই বাই যাওঁ ইধৰ ইধৰ যাওঁ পাকঘৰ চে যাওঁ আৰু এইখিনি মোৰ আধা গুচাই গুচাই এইখিনি হৈছেগৈ আৰু অলপ আছে এইখিনি পাতখিনি এক্সট্ৰাকৈ বনাব লাগিব
উঠি এইখিনি গুচাই লওঁ। লাও আগবিলাক কোমলীয়া থাকে যে, সেইটো কাৰণে প্ৰথমতে আলুকেইপিচ অলপ ৰঙচুৱাকৈ ভাজি ল'ম। পটককৈ আলুখিনি নিসিজিব পাৰে, সেইটো কাৰণে আলুখিনি অলপ ৰঙচুৱাকৈ ফ্ৰাই কৰি ল'ম। ফ্ৰাই কৰি লোৱাৰ পাছত বাকীখিনি কৰিম। এইখিনি ধুনীয়াকৈ এয়া ফ্ৰাই হৈ গ'ল, অলপমান ৰঙচুৱা হ'ল। হোৱাৰ পাছত এইখিনি ধুনীয়াকৈ এতিয়া উঠাই ল'ম। উঠাই লোৱাৰ পাছত সেই একে তেলতে তাৰ জিৰা কেইটামান দি দিম, আধা চামুচতকৈ অলপ কম। এইখিনি দিয়াৰ পাছত লাও আগখিনি মই যেনেকৈ কাটি লৈছোঁ পাঠি নোহোৱাকৈ, সেইখিনি দি দিলোঁ। পিঁয়াজ দিব লাগিছিলে, পিছে মোৰ তাত পিঁয়াজ শেষ হৈ থাকিলে, আজি বজাৰ কৰিব যোৱা নহ'ল, সেইটো কাৰণে পিঁয়াজটো নিদিলোঁ। আপোনালোকে পিঁয়াজ দি ল'ব। আৰু এইখিনি এতিয়া ভালকৈ লৰাই ল'ম। লৰাই লোৱাৰ পাছত ইয়াতে এতিয়া ধুনীয়া আন্দাজ কৰি হালধি দি দিম। তাৰপাছত দিলোঁ ইয়াৰ আদা নহৰু পেষ্ট অকণমান, তেলত দি লোৱা নাই মই, তাৰ এতিয়াহে দিছোঁ। এইখিনি দি কৰি ভালকৈ লৰাই ল'ম। লোৱাৰ পাছত আন্দাজ কৰি অকণমান নিমখ দি দিছোঁ। আৰু এয়া হ'ল বগা সৰিয়হ, মই গুড়া কৰি থৈ দিওঁ, কেতিয়াবা খাবলৈ এনেধৰণে লাগে, সেইটো কাৰণে গুড়া কৰি থৈ দিওঁ। সেয়া এচামুচ ইয়াতে দি দিলোঁ। দি লৈ ভালকৈ লৰাই লৈ অকণমান সময় ঢাকন লগাই দিম। অলপ সময় ঢাকন দিয়াৰ পাছত এতিয়া ইয়াতে মই দি দিম ফ্ৰাই কৰি লোৱা আলুকেইপিচ। আলুকেইপিচ দিলোঁ, দিয়াৰ পাছত এইখিনি ভালকৈ লৰাই ল'ম। লোৱাৰ পাছত ইয়াতে অকণমান দিম মিট মচলা, বেছি দিয়া নাই, আধা চামুচমানকৈ দিছোঁ এয়া মিট মচলা। তাৰপাছত দিম অকণমান গৰম মচলা, ভালকৈ লৰাই ল'লোঁ। লোৱাৰ পাছত এতিয়া দি দিম পানী, আন্দাজ কৰি পানী অকণমান দি দিছোঁ। পানীখিনি দিয়াৰ পাছত অলপ সময় সিজিবলৈ দিম। দিয়াৰ পাছত অলপ ঢাকন লগাই দিম, আৰু ঢাকন লগাই লগাই ভালকৈ সিজাই ল'ম। আৰু এয়া আমাৰ ৰেডি হৈ গ'ল চব্জিখিনি। পানীটো আপোনালোকে শুকুৱাই দিব পাৰে আৰু অলপ জুলীয়াকৈ ৰাখিব পাৰে। ইয়া পুৰা ভাত বাঢ়ি আছে, ইয়া ভাত বাঢ়ি আছোঁ। আমাৰ এফালে এফালে দেখুৱাই দিয়ে, এফালে দেখুৱাই দিয়ে, কেমেৰামেন এফালে দেখুৱাই দিয়া। এয়া হ'ল আমাৰ পচলা দালি তৰকাৰী। তাৰপাছত এয়া এতিয়া বনোৱা লাওৰ আগ, মানে আগ ঠাৰি, এইফালে ওচৰত দেখুৱাই দিয়ে, এইচি এইখিনি। তাৰপাছত এয়া হ'ল এইফালে দেখুৱাই দিয়া জলকীয়া, ভোট জলকীয়া আচাৰ, আমাৰ ভোট জলকীয়া আচাৰ। খালি মাইকী ভোট জলকীয়া আচাৰ বনাই মই নাজানো। আমি ভোট জলকীয়া আচাৰ খাই ভাল পাওঁ। দেউতা খালে চলা লাগে, মা খালে একো নালাগে। নালাগে, এতিয়া দেউতাহঁতক মাতা ভাত খাবলৈ। এইয়া ভাত খাম এতিয়া, আমাৰ ৰেডি হৈ গ'ল। তাৰপাছত এতিয়া ভাতটো খাই লওঁ, বাকী পিছত লগ পাই আছোঁ। যেতিয়া ভাত পানী খাই কৰি আজৰি হ'লোঁ, হোৱাৰ পিছত ভিডিঅ' নকৰিলোঁ, অলপ বজাৰ ফালে গ'লোঁ, কিন্তু বৰষুণত তিতিলোঁ। বৰষুণটো এতিয়াও পৰিয়ে আছে, একেৰাহে আজি দিনটোতো পৰিয়ে আছে। আবেলি ধৰি লওক এঘণ্টামানহে এৰিছিলে নেকি, দিনটো বৰষুণ একেৰাহে পৰিয়ে আছে। আৰু তাৰপিছত এতিয়া ভিডিঅ' কৰা নহ'লগৈ। আৰু এতিয়া 7:30 বাজিছে, এইফালে আমাৰ পঢ়িবলৈ লগাই দিছোঁ দুইটাকে, কি বুলি পঢ়ি আছে। আৰু এইফালে প্ৰজেক্ট বনাই আছে স্কুলৰ, গৰম বন্ধ চলি আছে সিহঁতৰ। সোমবাৰৰ পৰা স্কুল হ'বই, 40 দিন বন্ধ দিছিলে, আৰু এতিয়া সোমবাৰৰ পৰা স্কুল আকৌ আৰম্ভ হ'ব। সেই প্ৰজেক্টবিলাক দিছে আৰু হোমৱৰ্কবিলাক দিছে, তাকে কৰি আছে, কমপ্লিট হৈছে আৰু। তাৰপিছত আপুনি চব্জিটো খাই ভাল লাগিছে, যদি কোনোবাই নাই খোৱা নিজেও বনাই খাব পাৰিব, খাই কিন্তু ভালেই লাগিলে। তাৰপাছত আৰু এতিয়া ভাবিছোঁ ভিডিঅ'টো এণ্ড কৰোঁ, বেছি দীঘলীয়া নকৰোঁ আৰু, অলপ দীঘলেই হৈছে চাগে, ভিডিঅ'টো এণ্ড কৰিছোঁ। কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰি জনাব, যদি ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু নতুনসকলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আজিলৈ তেন্তে বাই বাই বাই।
বাই বাই বাই।